পাকিস্তানত সংঘটিত হৈছে এক রহস্যজনক ঘটনা এক আশ্চর্যকৰ ঘটনা ভাৰতে মোষ্ট ওয়ান্টেড ঘোষণা কৰা এটাৰ পাছত আনটো সন্ত্ৰাসবাদী কোনোবাই হত্যা কৰিছে হয় কোনোবাই হত্যা কৰিছে কোনো গুপ্ত ঘাতকে হত্যা কৰিছে কোনে হত্যা কৰিছে এতিয়ালৈকে পোহৰলে নাই কিন্তু কোনোবাই হত্যা কৰিছে আৰু হত্যা এনে ধৰণে কৰিছে যে প্ৰায় একেটা পেটাৰ্ণতেই হত্যাকাণ্ড সংঘটিত হৈছে 2021 চনৰ পৰা ঠিক এটা পেটাৰ্ণত এই হত্যাকাণ্ড সংঘটিত হৈ আহিছে য'ত ভাৰতে মোষ্ট ৱান্টেড ঘোষণা কৰা সন্ত্ৰাসবাদীক কোনোবা অজ্ঞাত লোকে বাইকেৰে আহি গুলিয়াই থৈ গুচি যায় এনেকুৱা কেইবাটাও ঘটনা সংঘটিত হৈছে আৰু আজি সেই ঘটনাৰ ওপৰতে আমি ক'বলৈ ওলাইছোঁ কিন্তু কোনে গুপ্তঘাতক কোন আছে পাকিস্তানত কোনে চোৰাংচোৱাগিৰি কৰিছে বৰ্তমানৰ ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভাল পূৰ্বে কেইবাবছৰ পাকিস্তানত আছিল ভাৰতৰ হৈ চোৰাংচোৱাগিৰি কৰিছে কিন্তু এতিয়া কোনে কৰি আছে বা এই গোটেই আচলতে কথাখিনি কেনেকুৱা কাৰণ ইটোৰ পাছত সিটোকৈ এনেধৰণে হত্যাকাণ্ড সংঘটিত হৈ আহিছে কিন্তু এই কথাবোৰ পাকিস্তানে পোহৰলৈ নাই অনা আনকি লুকুৱাই দিছে কিয় লুকুৱাই দিছে আৰু কোনে সন্ত্ৰাসবাদী কাক এনেধৰণে হত্যা কৰা হৈছে 2008 চনৰ মুম্বাই আক্ৰমণৰ মাষ্টাৰ মাইণ্ড হাফিজ ছৈদৰ লাহোৰৰ বাসগৃহৰ নিচে সমীপতে সংঘটিত হৈছিল বিস্ফোৰণ কথমপি হাফিজ ছৈদৰ প্ৰাণ ৰক্ষা পৰিছিল কিন্তু এই ঘটনাটোক পাকিস্তান চৰকাৰ সংবাদ মাধ্যমে বিশেষ গুৰুত্ব নিদিলে ইয়াৰ পিছত পাকিস্তানৰ বহুকেইটা দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী গুপ্তঘাতকৰ আক্ৰমণৰ বলি হৈছে এই ঘটনা 2021 চন আৰু এয়াই আছিল আৰম্ভণি 13 ডিচেম্বৰ কৰাচীত মৌলানা ৰহিম উল্লাহ তাৰিকক গুলিয়াই হত্যা কৰা হয় জে ই এম নেতা মৌলানা মাছুদ আজহাৰৰ ঘনিষ্ঠ তথা জয়চি মহম্মদৰ নেতা আছিল এই মৌলানা ৰহিম উল্লাহ তাৰিক এই ভাৰত বিৰোধী দুৰ্ধৰ্ষ সন্ত্ৰাসবাদীটোক মৃত্যুক স্থানীয় ধৰ্মীয় নেতাৰ মৃত্যু বুলি বাতৰি পৰিৱেশন কৰিছিল পাক সংবাদ মাধ্যমে 6 নৱেম্বৰ আক্ৰাম খান লস্কৰিটো এবাৰ সন্ত্ৰাসবাদী আৰু এই আক্ৰাম খানৰ হত্যাৰ পিছতে পাকিস্তান সংবাদ মাধ্যমে কিন্তু আক্ৰাম খান সন্ত্ৰাসবাদীৰ মৃত্যু বুলি কোৱা নাছিল কৈছিল এগৰাকী মুৱাজ্জিনৰ মৃত্যু অৰ্থাৎ গোটেই কথাখিনি লুকুৱাই ৰাখিছিল 5 নৱেম্বৰ পাক অধিকৃত কাশ্মীৰ প্ৰকৃত নিয়ন্ত্ৰণ ৰেখাৰ সমীপত অৰ্থাৎ পি অ' কেত উদ্ধাৰ হৈছিল খাজা চাহিদ মিয়া মুজাহিদ নামৰ লস্কৰ ই তৈবাৰ এটা শীৰ্ষ স্থানীয় নেতাৰ মৃতদেহ উদ্ধাৰ হৈছিল প্ৰথমতে অপহৰণ কৰা হৈছিলে আৰু তাৰপিছতে হত্যা কৰা হৈছিলে খাজা চাহিদক খাজা চাহিদ 2018 চনৰ চুনজুৱানৰ ভাৰতীয় সেনা চাউনীত হোৱা আক্ৰমণৰ মাষ্টাৰ মাইণ্ড আছিল তাৰপিছত অক্টোবৰ 2023 চিয়ালকোট পাঞ্জাব জেচি মহম্মদৰ নেতা এয়া শ্বাহিদ লতিফ এই শ্বাহিদ লতিফক গুলিয়াই হত্যা কৰা হ'ল 2016 পাঠানকোট আক্ৰমণৰ মাষ্টাৰ মাইণ্ড আছিল এই শ্বাহিদ লতিফ ঠিক তেনেধৰণে পাকিস্তানত অচিনাক্ত ঘাতক তথা গুপ্তঘাতকৰ আক্ৰমণৰ বলি হৈছে ৰিয়াজ আহমেদ ওৰফে আবু কাছিম মৌলানা জিয়াউৰ ৰহমান মুফতি কাইজাৰ ফাৰুকী মুল্লা চৰ্দাৰ হুছেইন পৰমজিৎ সিং ৱাছীৰ আহমেদ পীৰ ওৰফে ইমতিয়াজ আলম ছৈয়দ খালিদ ছৈয়দ নূৰ মিস্ত্ৰী জাহুৰ ইব্ৰাহিম ওৰফে জাহিদ আখুন্দ নামৰ বিভিন্ন পাক সন্ত্ৰাসবাদী সংগঠনৰ নেতা কিন্তু কোনে হত্যা কৰিছে কোনে এনেধৰণে কোন গুপ্তঘাতকে এনেকৈ হত্যা কৰিছে য'ত সম্পূৰ্ণ পৰিকল্পিতভাৱে হত্যা কৰা হৈছে আৰু এইসকল কিন্তু পুনৰ কৈছোঁ ভাৰতৰ মোষ্ট ৱান্টেডৰ তালিকাত আছে আৰু এনেধৰণে যোৱা 2টা বছৰ এইসকলক কোনো গুপ্তঘাতকে হত্যা কৰিছে প্ৰায় একেধৰণে হত্যা কৰিছে তাৰে এজনক অপহৰণ কৰা হয় তাৰপিছতে চিহ্ন মুণ্ড সমৃতৰে উদ্ধাৰ কৰা হয় কাৰোবাক যদি গুলিয়া হত্যা কৰা হৈছে প্ৰায় একেধৰণে হত্যা কৰা হৈছে বাইকত অহা কোনো আৰোহীয়ে হত্যা কৰি থৈ যায় কিন্তু গোটেই কথাখিনি গাপ দিয়াৰ এটা চেষ্টা চলিছে অৱশ্যে পাকিস্তানে ইয়াৰ বাবে ভাৰতক দোষাৰোপ কৰিছে